নমস্কাৰ, মোৰ মৰমৰ দাদা বা ভাই ভণ্টীসকল আৰু মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে উপযুক্ত ভিডিঅ', গতিকে ভিডিঅ'টো শেষলৈকে চাব। ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু লাইক কৰিব নাপাহৰিব, আৰু কমেণ্ট বক্সত ভিডিঅ'টো চাই কেনেকুৱা পালে লিখি দিব। ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ। মনে মনে কিয় পঢ়ি আছা মোৰ কিতাপখন? পঢ়িব খোজা মোৰ হৃদয়ত লিখি থোৱা আখৰকেইটা পঢ়া, মোৰ উশাহৰলৈকে মাথো তোমাকেই পাবা। তুমি সুধি ল'বা সূৰ্যক যদি বিশ্বাস নকৰা চন্দ্ৰক, মোৰ হৃদয়খন কানে মাথো তোমাৰ নামত। হে সূৰ্য দেৱতা, তুমি ওলোৱা নোলোৱা মোৰ কোনো কথা নাই, কাৰণ যাৰ কাৰণে মই এই কবিতাবোৰ লিখি আছোঁ তাইও তোমাতকৈ কম নহয়। হয়তো আজিলৈকে তোমাক কোনেও ইমান ভাল পাই পোৱা নাই, মই যিমানখিনি কথা তোমাৰ নামতে ভবা যায়। মোৰ কথাত যদি সঁহাৰি জনোৱা মই নিশ্চয় সুখী হ'ম, মোৰ ভালপোৱাবোৰ যদি হৃদয়ৰ পৰা কৰা মই নিশ্চয় পালন কৰিম। প্ৰেমৰ বাটটো যিমান কাঁইটীয়া নহওক কিয়, মাতটো যদি হৃদয়ৰ পৰা দিয়া মই নিশ্চয় দৌৰি আহিম। জানা তুমি, অ' দূৰত জিলিকি থকা তৰাবোৰ তোমাৰ নিচিনাই দেখাই শুনাই সৌন্দৰ্য বৰ মনোমোহা। তৰাবোৰ জিলিকি আছিল বহু দূৰৈত, তুমিও জিলিকি আছিলা মোৰ পৰা বহু দূৰৈত। বন্ধু, ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাই দিয়ক, আৰু ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই লাইক কৰি দিব, আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব প্লিজ, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে